আহ্বান জনাব বিচাৰিছোঁ যে যিকেইজন অসমৰ ডাঙৰ ডাঙৰ তাৰকা যতীন বৰা জুবিন কি যতীন বৰা পাপণ্ডা ৰবি শৰ্মা বৰ্ষাৰণী বিষয়াকে প্ৰস্তুতি পৰাসৰে এনেকুৱা যিকেইজন একদম ডাঙৰ ষ্টাৰ তেওঁলোকে একেলগে মিলি এফ আই আৰ দিয়ক আৰু আমি লগত আছোঁ তেতিয়াহে আৰু এইটো নহয় যে এফ আই আৰখন একদম আজি দিব লাগিব কাইলৈ দিব লাগিব দেৰি হৈ যাব একো দেৰি নহয় এফ আই আৰখন একদম ভালকৈ উকিল ধৰি লিখিব লাগিব যাতে বেল নাপায় আৰু এফ আই আৰ শ্যাম কানু মহন্তৰ এফ আই আৰ বেলেগ চিদাৰ্থৰ এফ আই আৰ বেলেগ আৰু বাকী মানুহৰ উপস্থিত থকা মানুহৰ এফ আই আৰ বেলেগ বেলেগ এফ আই আৰ দিব লাগিব যদি এফ আই আৰখন একেলগে অকল এফ আই আৰ এখন এফ আই আৰ যদি চবকে দিয়া যায় তেতিয়াহ'লে কি হ'ব মই কৈ দিছোঁ যে শ্যামকানু মহন্ত পইচা থকা মানুহ পাৱাৰফুল মানুহ ডাঙৰ উকিল ল'ব উকিলে কেছটো ঘূৰাই দিব ঘূৰাই পেলাই গোটেই দুখটো এইকেইজনলৈ গুচি আহিব শ্যামকানু মাজেদি ফককৈ ওলাই গুচি যাব গম পাইছেনে কথাটো ত' গতিকে চিয়াম কানু এফ আই আৰ বেলেগ চব কোনোখন এফ আই আৰ কাৰো লগত কানেকশ্যন থাকিব নালাগে আৰু যিয়ে য'তে এফ আই আৰ দিছে চবেই যাতে উকিলক লগত লৈ এফ আই আৰ দিয়ে বা পি পি বুলি যিজন কয় পাব্লিক প্ৰচিকিউটাৰ ত' তেনেকুৱা এজন লৈ পেলাই যাতে এফ আই আৰ দিয়ে এফ আই আৰ এনেই আৱেগত গৈ সুৰ সুৰকৈ দহখন এফ আই আৰ দিলে নহয় এফ আই আৰ একদম জোৰদাৰ এফ আই আৰ হ'ব লাগিব যে এফ আই আৰখনৰ পৰা যাতে বেল নাপায় যাতে একদম উকিলবিলাকে জানেটো কেনেকৈ বেল নাপায় কেনেকৈ কি নকৰে ত' এইটো মই একদম চবকে অনুৰোধ জনাইছোঁ এইটো বহুত ডাঙৰ কথা এইটো আপোনালোকে ভালকৈ বজাব এইটো